বাৰিষা সমাগত আৰু এই সমাগত বাৰিষাৰ লগে লগে মহানগৰীৰ পাহাৰসমূহত বাস কৰা লোকসকলৰ মাজত আতংকৰ সৃষ্টি হয়। কিয়নো প্ৰতি বছৰে এই পাহাৰসমূহত বাস কৰা লোকসকলৰ বহুতে নিজৰ আত্মীয়জনক হেৰুৱাবলগীয়া হয় ভয়াবহ ভূমিস্খলনৰ বাবে, আৰু এই ভয়াবহ ভূমিস্খলনৰ বাবেই প্ৰায়েই আতংকৰ সৃষ্টি হয় এইসকল লোকৰ মাজত। বাৰিষা মানেই গুৱাহাটীত ভূমিস্খলনৰ আতংক। বছৰে বছৰে বহুজনে সাৱতি লয় কৰুণ মৃত্যুক। কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সতৰ্কতা। প্ৰতি বছৰে গুৱাহাটী মহানগৰীত বাৰিষাত আন এক সন্ত্ৰাস ভূমিস্খলন। প্ৰতি বছৰে ভূমিস্খলনত প্ৰাণ হেৰুৱায় বহুজনে, সমান্তৰালকৈ জীৱনলৈ ঘূনীয়া হয় বহুজন। হেৰাই যায় একোখন ঘৰৰ আনন্দ উল্লাস। পাহাৰ কাটি জধে মধে গৃহ নিৰ্মাণৰ ফলত সাধাৰণতে সংঘটিত হয় এনে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। কিন্তু এইবাৰ বাৰিষাত সম্ভাৱ্য তেনে ভূমিস্খলনৰ ঘটনা ৰোধৰ বাবে বিশেষ সতৰ্কতা অৱলম্বন কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। 20টাকৈ ভূমিস্খলন প্ৰৱণ অঞ্চল চিহ্নিত। আমি প্ৰত্যেক বছৰে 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 আমি 1 মে'ৰ পৰা অক্টোবৰলৈকে আমি পাহাৰ খনন কৰাটো বন্ধ কৰি দিওঁ। আমাৰ এটা অৰ্ডাৰ আমি কৰি দিওঁ যাতে কোনো কাৰণতে পাহাৰ খনন নকৰে। 2 এটা এক্সেপশ্যন থাকে, যিবিলাক মানে প্ৰজেক্ট নেশ্যনেল ইম্পৰ্টেঞ্চৰ প্ৰজেক্ট থাকে, সেইখিনি বাদে আমি প্ৰায়বিলাকে আমি বন্ধ কৰি থৈ দিওঁ। কিছুমান ঘৰ নিজৰ ব্যক্তিগত ঘৰৰ কাৰণে সৰু সুৰাকৈ যদি কাটিছে সেইখিনি আমি মানে আমি ইমান হেৰি নকৰোঁ। কিন্তু যদি মেজৰ যদি কাটিছে, যদি প্ৰজেক্ট বনাবলৈ গৈ আছে, তেন্তে যদি আমাৰ আপোনালোকৰ ডিষ্ট্ৰিবিউচনে আমাক জনাব, আমি সেইটোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰিম। কামৰূপ মহানগৰ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে মহানগৰবাসীক প্ৰশাসনৰ লগত সহযোগিতা কৰিবলৈ জনালে আহ্বান। ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সহযোগত মহেশ কলিতাৰ ৰিপৰ্ট, ঈশান নিউজ।